Hi guys, good morning. I am ready. Guys, I can take a sandal. Finally, book a palo here. So, I had a whole vlog, no coil or direct book a hat of locus. Local homo. So, I'm even a go as some moriga, mamma of college. So, I post like a live vlog to mamma of college zambul. So, here, moriga some. So, I can uncle and glapaboga like a tip of last to the mark a liquor, camas, can a cali, no bacalis, gulu, there are z, abolas. I'm going to go to the hotel. Zame aro beshi din no kora pura lale hoise sob e phale borhun disabili kese pura ki hoise eta na janu ba pura musu ekdom beya bikhise asalte rati pa iman hunkale uthado hei nai bohut din no ba mane ekdom mu rati pa hunkale uthibo noa hoye jae ekdom ei din doibo jante okoman uthisil About as well as when I said, do didn't in my doiba go to heaven. The out of the doibas were wine, though I can ask the apple to sector Musuba because I'm gay. Solaza or done about Solamanone, Papa Salavanoe. Paraman can do a man hay long distance, and the man hay people live while ago. I can moisturize with you. To Aru Kinokom. গৈ থাকিম আৰু এতিয়া আৰু আপোনালোকক দেখাম মই বহুত দিনৰ পৰা ভাবি আছো আৰু আগতে আহিছোঁ সদায় ভিডিঅ'টো কৰোঁ কিন্তু এতিয়া আকৌ ইউটিউবত এতিয়া ইউটিউবত নিদিছোঁ বাটলো দেখাম বোলে যে কাজিৰঙা ওচৰৰ কাজিৰঙাৰ সেই দেখাওঁ কেনেকুৱা মজাকে দেখায় মানে ভিউটো আপোনালোক দেখাম একদম কেনেকুৱা মজা ভিউ এটা আহে একদম তো চাই থাকিব ভিডিঅ'টো আৰু যদি চাই ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তো যাতে মই ভিডিও দিলে আপোনালোকে পাই থাকে নতুন ভিডিও দিলে তো হ্যাঁ মানে ৰাতিপুৱা 6:30 হৈছে এতিয়া তো 6:30 4:20 পা 6:30 ইমান টাইম লাগিলে আৰু গোলাঘাট পাওঁতে আপোনালোকে হিচাপ কৰি ল'বচোন কিমান টাইম লাগিলে কিমান ঘণ্টা লাগে তো ৰাস্তাবিলাক গৈ আছে তো আৰু কিনো কম বুলি ভাবিছিলোঁ অঁ আৰু আপোনালোক বস্তু এটা দেখাম বুলি ভাবি আছিলোঁ তো কালি মই এইটো নতুনকৈ গাড়ীত লগাইছোঁ চাব দেই মানে যাম বুলিয়ে লগাইছোঁ এতিয়ালৈকে খালি একো কৰাই হোৱা নাই
তো বাকিখিনি ভিডিও মই ইয়াতে কৰিম লগাই দিম তো এইটো বস্তু আনিছো হয় কিন্তু কেনেকুৱা কাম কৰে এটা লগে মই নাজানো ভালছে টেষ্টিং কৰাই নাই এফালে মা আহি আছে পিছত পাপা তো মা আহিব এতিয়া যাবলৈ হৈ গ'ল আকৌ টাইম মিঠাই চিঠাই সবে লৈ লৈ আহিছে তো বাবা মুহাই মুহাই মোবাইলে পেলাই দিছে আপা লগাই লগাই চাৰিটা বজাব পাঁচ ছয় সাত তিনি ঘণ্টা বজাব বৰষুণ দিছে ন আধাপা পুৰা বৰষুণ নগাঁও বাইপাছৰ পৰাতো পুৰা বৰষুণেই একদম তো আহি পালে সময়ত পাই গ'লহি পুৰা দহটা বজাত পাই গৈছোঁ দহটাত ভাবিছোঁ পাই গৈছোঁ দহটা বজাত এইফালে মাহীহঁতে আহি পোৱা নাই যিমান ওচৰতে থাকে মাহীহঁত তেতিয়াও আহি পাই যাক মাহীহঁতক আনিবগৈ লাগিব চাগে যদি আহি বৰষুণ দিছে কাৰণে আহিব পৰা নাই তো আকৌ তালৈ যাব লাগিব চাগে এতিয়া তাকে চাওঁ কি হয় আৰু বাহিৰত দেখাইছোঁ আপোনালোকক কি হৈ আছে এতিয়া ইয়াৰ চিটুৱেশ্যন দেখিছেনে গোটেই বোকা গাড়ী যাওঁ এতিয়া সিহঁতক লৈ আহোঁগৈ মোক মানে একদম ফুল টাইম ড্ৰাইভাৰ বনাই দিছে দেই হয় নাই মৰিগাঁও পাই গ'লোঁ এতিয়া আহি মানে টাউন পালোঁহি আৰু এই ভণ্টিহঁতে এইফালে আছে দেখাইছোঁ তাত আছে নেকি কিজানি হালধীয়া পিন্ধে মানে এই আনিব যাব লাগে এতিয়া ৰ'ব ৱেলকাম হে জেকি মা আছে হাঁহি আছে ফটো আপোনালোকে এতিয়া যোনবোৰ চহত দেখিব সেইবোৰ আছে
আসলে মল মাল মা তো দি থ গছ ফোন মা কে মাই তো কোনে কেনেকে ভিডিও কইল না জানো হে মই আসলে মাহি লগে আনিব গছিল গে মাহি লগে মন দি লাগে ঘর ঘর লা আছে তো ঘর ঘর আগতে আছে আগত মানে পুরনা হওয়া দেখি নতুনকে বনাই পেলে মানে হেৰি কৰিছে আৰম্ভণি তো আপোনালোকে চাই থাকক ভিডিওটো আগলৈ মই এতিয়ালৈকে ভাগ কৰি পৰি গৈছোঁ আৰু দেই এইটো কেলৈ আঁতৰি গৈছে এতিয়া কেলৈ আঁতৰি গৈছোঁ মই ব্লগটো ষ্টাৰ্ট কৰাৰ পিছত হেল্ল' গাইজ আমি এতিয়া আছোঁ দীপ চেনেলত দীপ চেনেলত অঁ আৰু এটা কথা আচলতে মামাহঁতক ঘৰত গৈ পেলাই কাকো মানে চিনাকি তিনাকিটো কৰাই নিদিলে তো ফাৰ্ষ্ট টাইম কাৰণে বেয়া লাগিলে আৰু তো নেক্সট টাইম চিয়'ৰ আপোনালোকক চিনাকি কৰাই দিওঁ মানে মামাহঁতৰ ঘৰত আকৌ গ'লে মানে যোৱা হৈয়ে থাকে ইমান দূৰ কাৰণে আচলতে ইমানকৈ যোৱাও নহয় কিন্তু এতিয়া আজিকালিতো যোৱা হয় কিবাকিবি হ'লে ত
তো নেক্সট টাইম গলে সিও আপোনালোক সবকে দেখাম মানে মামাহাৰ মাহিয়াত কৈ আছিলে আৰু সবে আমাৰ গলে তো বেয়া লাগে প্ৰথম মানে লাষ্টত লাগে সেইকাৰণে নেদেখালোঁ তো আজি কি বুলি কয় মামাহাৰ ঘৰ পৰা আজি চাৰিদিনৰ পিছত এডোখৰ মই শ্বুট কৰিছোঁ আচলতে ভিডিঅ'টো এডিট কৰি থাকোঁতে চাইছোঁ কিছুমান মানে কথা কোৱাই নাই সিহঁতে তো সেইকাৰণে আকৌ কৈ দিছোঁ এতিয়া আৰু তাৰপিছত সেইদিনাখনে যি ব্লগ কৰিলোঁ আৰু যোৱা দিনাখন তো তাৰপিছৰ কেইদিন ক'ত ক'ত গ'লো কি কৰিলোঁ ব্লগ চ্লগ নকৰিলোঁ আৰু ঘূৰি অহা দিনাখন আমি সোমাইছিলোঁ তো সেইদিন ঘূৰি আহোঁতে আমি সোমালোঁ মহামৃত্যুঞ্জয় মন্দিৰত তো সেয়া মানে ভিডিঅ'টো ব্লগ চ্লগ বনাবলৈ হোৱা নাছিলোঁ মায়ে কোৱা দেখিছিলোঁ ক্লিপ এটা ভিডিঅ' কৰোঁচোন সেয়া অকণমান অকণ ভিডিঅ' কৰিছিল তো সেয়াকে দি দিছোঁ এতিয়া পিছত মাইলো মাইলো লাখাই হে সব খালি দিও নি